এফালে বান আনফালে বজাৰত দাম বৃদ্ধিৰ জুই এতিয়া পাচলিৰ বজাৰত সাধাৰণ জনতা সোমাব নোৱাৰা অৱস্থা বজাৰত চলিছে এতিয়া দাম বৃদ্ধিৰ অঘোষিত প্ৰতিযোগিতা গাজৰ বিলাহী আদি এতিয়া অভিজাত পাচলিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে পিছপৰি ৰোৱা নাই জিকা বিন কেপচিকাম আদিও বানে কৃষিভূমি বিধ্বস্ত কৰি পেলোৱাৰ ফলত নাটনি হৈছে শাক পাচলিৰ ফলত অভাৱনীয় হাৰত পাচলিৰ দাম বৃদ্ধি পাইছে মহানগৰীৰ বজাৰত সতীৰ্থ শচীন শ্যামন্ত বৰা আমাৰ সৈতে আছে এই মুহূৰ্তত শচীন মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ আপুনি কোনখন বজাৰত আছে আৰু কেনেধৰণৰ আচলতে এই মুহূৰ্তত বজাৰত পাচলিৰ দাম সবিশেষ জনাব এই মুহূৰ্তত মই মহানগৰীৰ বামুনী মৈদামস্থিত এখন পাচলিৰ বজাৰত উপস্থিত আছোঁ বৰ্তমান সময়ত সততে ব্যৱহাৰ কৰা নিত্য প্ৰয়োজনীয় যি শাক পাচলিৰ সেই শাক পাচলিৰ দাম বৃদ্ধি হৈছে বিশেষকৈ সমগ্ৰ ৰাজ্যজুৰি যি বানৰ সংহাৰী ৰূপ সেই বানৰ সংহাৰী ৰূপৰ কাৰণে বৰ্তমান সময়ত যি আমি সততে ব্যৱহাৰ কৰা শাক পাচলি সেই শাক পাচলিৰ দামবোৰ বৃদ্ধি পাইছে সততে যি আমি অমিতা ভাতকেৰেলা পটল যিসমূহ ব্যৱহাৰ কৰোঁ বিশেষকৈ বৰ্তমান ভাতকেৰেলাৰ প্ৰতি কেজি ভাতকেৰেলাৰ দাম হৈছেগৈ 80ৰ পৰা 100 টকা পৰ্যন্ত ঠিক তেনেকৈ অমিতাৰ দামো 40ৰ পৰা 50 টকা পৰ্যন্ত হৈছে আমি সততে যিসমূহ শাক পাচলি ব্যৱহাৰ কৰোঁ এই বানৰ যি সংহাৰী ৰূপ সেই সংহাৰী ৰূপৰ কাৰণে বৰ্তমান সময়ত বৃদ্ধি পাইছে যিটো প্ৰডাকশ্যন বা যিটো উৎপাদন সেই উৎপাদন কমি আহিছে আৰু যাৰ কাৰণে বহুখিনি সমস্যাৰ সৃষ্টি হৈছে এই ঠাইত আহি উপস্থিত হোৱা পাচলি কিনিবলৈ অহা ক্ৰেতাসকল আছে মই জানিবলৈ চেষ্টা কৰিম তেখেতসকলৰ লগত পৰা মই আপোনাৰ কাষলৈ আহিছোঁ সততে দাম বৃদ্ধিটো হৈয়ে থাকে কিন্তু বানৰ সংহাৰী ৰূপৰ কাৰণেও এই দাম বৃদ্ধি হৈছে বহুখিনি সমস্যা হৈছে আমাৰ দৰে খাটি খোৱা অসমীয়া বা সাধাৰণ লোকসকলৰ কাৰণে হয় সমস্যাটো বহুত হৈছে এতিয়া যিটো হাৰত বস্তুৰ দাম বাঢ়িছে মানে দুগুণতকৈও পাৰ হৈ গুচি গৈছে এতিয়া জলকীয়াৰ দামে কৈছোঁ আজি এমাহ আগতে 20 টকাকৈ পোৱা পাইছিলোঁ এতিয়া জলকীয়াৰ কেজি হৈছে 200 টকা এতিয়া 100 গ্ৰামত 20 টকাকৈ ভৰিব লগা হৈছে সেনেকৈ প্ৰত্যেকটা পাচলিৰে দাম বাঢ়ি গৈছে ভাতকে দামৰ 80 পৰা 100 টকা 80 পৰা 100 টকা যিবোৰ ভাতকেৰেলা আজি এমাহ আগত 40 টকাকৈ পাই আছিলোঁ প্ৰত্যেকটা বস্তুৰে তেনেকৈ দাম বাঢ়ি গৈছে এতিয়া বিশেষকৈ এতিয়া আমাৰ নিচিনা মধ্যবিত্ত মানুহখিনিৰ মানে বিৰাটেই অসুবিধা হৈছে আলু পিঁয়াজটো সদায় লাগে আলু পিঁয়াজৰ দামো বৃদ্ধি হৈছে এতিয়া আলু পিঁয়াজৰো বহুত বৃদ্ধি হৈ গৈছে আলু পিঁয়াজৰো ডাবল হৈ গৈছে এতিয়া দামবোৰ এতিয়া মানে আগতে 500 টকাৰ বজাৰখন যেতিয়া বজাৰ কৰিছিলোঁ তেতিয়া বেগখন এটলিষ্ট ভৰ্তি কৰি আজিকালি পলিথিনত গুচি যায় বেগ আনি আনাই বাদ দিছোঁ এতিয়া পলিথিন পেকেট সৰু পেকেটতে 500 টকাৰ বজাৰ গুচি যায় বিৰাটেই অসুবিধা হৈছে আৰু এতিয়া আৰু সকলোৱে এটাই কথাই কৈছে যে বিৰাট অসুবিধা হৈছে আৰু বিক্ৰেতাও আছে মই তেখেতৰ পৰা অলপ জানিবলৈ চেষ্টা কৰিম দাদা দামবোৰ যদি অকণ আপুনি কৈ দিয়ে কেনেদৰে অকণ দামবোৰ হৈছে আৰু ভাতকেৰেলা হেৰিবোৰৰ দাম কেনেকুৱা আমি অলপ জানিবলৈ চেষ্টা কৰিম দাদা অলপ যদি আগবাঢ়ি আহে আৰু সততে আপোনালোকে দেখিছে এই যিবোৰ সততে আমি ব্যৱহাৰ কৰি থাকোঁ ব্যৱহাৰ কৰি থকা যি শাক পাচলি সেই শাক পাচলিৰ দামবোৰো বৰ্তমান বৃদ্ধি হৈছে তাৰ দামবোৰ কেনেকুৱা হৈছে বিলাহীৰ দাম 80 টকা বিলাহী আছে তিয় আপোনাৰ 60 টকা আপুনি মূলা ল'ব পাৰিব 70 ভাতকেৰেলা আছে পটল ল'ব 60 আগতে বেছি না 40-50 টকা বাঢ়িছে আৰু ভাবি চাওক সততে যিটো আধাতকৈ বেছি বৰ্তমান বৃদ্ধি পাইছে ইয়াৰ মূলতে হৈছে সংহাৰী বানৰ ৰূপ বৰ্তমান সময়ত যিটো উৎপাদন সেই উৎপাদনো কমি গৈছে যাৰ কাৰণে আমি সততে যিসমূহ শাক পাচলি ব্যৱহাৰ কৰোঁ সেইসমূহৰ দাম বৃদ্ধি পোৱা পৰিলক্ষিত আছে আৰু এজন দাদা আছে মই আপোনাৰ কাষলৈ আহিছোঁ হয় শচীন পৰৱৰ্তী সময়ত আপোনাৰ কাষলৈ যাম এয়া হৈছে গুৱাহাটী মহানগৰীৰ বামুনী মৈদামৰ বজাৰৰ পৰিৱেশ কেনেধৰণে পাচলিৰ বজাৰ দাম বৃদ্ধিৰ অঘোষিত প্ৰতিযোগিতা সেয়া কিছু দেখুৱাবলৈ যত্ন কৰিলে সতীৰ্থ শচীন শ্যামন্ত বৰাই